নমস্কাৰ মই নীলোৎপল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা ভাল খবৰৰ মাজলৈ বা এটা ভাল ভিডিঅ'ৰ মাজলৈ আজি ভিডিঅ'টোত বহুখিনি কথা কম বুলি নকওঁ এটা বিষয়ৰ ওপৰত আলোচনা কৰিম আৰু যোৱাকালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে অসম পুলিচৰ ইণ্টাৰভিউটোৰ ওপৰত যোৱাকালি পুনৰ মন্তব্য তেওঁ দাঙি ধৰিছে মিডিয়া বা নিউজ চেনেলৰ আগত সেই ভিডিঅ'টো যোৱাকালিৰ হয় আৰু যোৱাকালি মই আপলোড কৰিছোঁ কিন্তু যোৱাকালি সেই ভিডিঅ'টো বহুতে কমেণ্ট কৰিছে বা কিছুমানে পাৰ্চনেলি মেছেজ কৰিছে ইনষ্টাগ্ৰাম হওক বা ফেচবুকত যে এইটো ভিডিঅ' পুৰণা ভিডিঅ' সেইটো পুৰণা ভিডিঅ' নহয় সেই ভিডিঅ'টো যোৱাকালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে সংবাদ মাধ্যমৰ আগত প্ৰচাৰ কৰিছে নিউজ চেনেলৰ আগত প্ৰচাৰ কৰিছে ND24 যিটো নিউজ চেনেল আছে সেই নিউজ চেনেলটোত মই সেই ভিডিঅ'টো পাইছোঁ আৰু সেই ভিডিঅ'টোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে অসম পুলিচৰ ইণ্টাৰভিউটোৰ কথা কৈছে যে আমাৰ 2 অক্টোবৰৰ পৰাই অসম পুলিচৰ দৌৰ আৰম্ভ হ'ব পোনপ্ৰথমতে সেই ভিডিঅ'টো চাই লোৱা ছেপ্টেম্বৰত এডিআৰই আৰম্ভ হ'ব ডিচেম্বৰৰ ভিতৰত এডুকেশ্যনত লিষ্ট আৰম্ভ হ'ব নৱেম্বৰত মেডিকেলৰ নিযুক্তিৰ কাম আৰম্ভ হ'ব গতিকে 50,000 নিযুক্তি আমি লাইনত দি দিছোঁ এতিয়া নিশ্চয় বুজিব পাৰিলা যে সেই ভিডিঅ'টো যোৱাকালি হয় নিউজ চেনেলত পাইছোঁ বা ভিডিঅ'টো মই তোমালোকক দি দিছোঁ বা আপলোড কৰি দিছোঁ যাতে সকলোৱে কথাখিনি গম পাওক যে অসম পুলিচৰ ইণ্টাৰভিউটো 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব এতিয়া কথা হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে কেইবাৰো কৈ আছে কেইদিনমানৰ আগত কৈছিলে 3 অক্টোবৰ কেইদিনমানৰ আগত কৈছে 1 অক্টোবৰ আৰু যোৱাকালি কৈছে 2 অক্টোবৰ মানে এতিয়ালৈকে অসম পুলিচৰ ইণ্টাৰভিউটো ডেট এতিয়ালৈকে ফিক্স হোৱা নাই কিন্তু এইটো কথা সঁচা যে অক্টোবৰ 1 উইকৰ পৰা ইণ্টাৰভিউ হ'ব অক্টোবৰ 1 উইকৰ পৰা ইণ্টাৰভিউ হ'ব সেইটো একদম চিয়'ৰ ইতিমধ্যে নটিছ প্ৰত্যেক জিলালৈ গ'ল বা জিলাৰ পৰাও ইতিমধ্যে অফিচত গ'ল যে প্ৰত্যেক জিলাতে ইণ্টাৰভিউটো পাতিব পৰা যাব বুলি বা গ্ৰাউণ্ডক লৈ ইতিমধ্যে সকলোবিলাক চিলেক্ট কৰা হ'ল কোনকেইখন জিলাত ক'ত কিমান পাক বা ক'ত কেনেকুৱা হিচাপে ৰানিং কৰা হ'ব সেইবিলাক সকলোবিলাক সেইবিলাক মানে সকলো চিলেক্ট কৰা হৈ গ'ল কিন্তু এতিয়া আমাৰ দিবলৈ বাকী আছে এডমিট কাৰ্ডটো আৰু এডমিট কাৰ্ডটো আহিব আমাৰ এইটো মাহতে ছেপ্টেম্বৰ মাহতে আমাৰ এডমিট কাৰ্ড আহিব অসম আৰক্ষীৰ 25 তাৰিখ হয়তো নাপাবগৈ 20 তাৰিখৰ আশে পাশে এডমিট কাৰ্ড দিব হয়তো খুব সোনকালে 15 তাৰিখৰ আশে পাশে SLPRB দেখোন নটিফিকেশ্যন আহিব ইমানটো তাৰিখৰ ভিতৰত এডমিট কাৰ্ড দিব পাৰিব বুলি গতিকে গম পালা পুৰণা ভিডিঅ' নহয় যোৱাকালিৰ ভিডিঅ' যোৱাকালিয়ে CM ছাৰে কৈছে 2 অক্টোবৰৰ পৰা অসম আৰক্ষী দৌৰ হ'ব কিন্তু এইটো নাভাবিবা যে এই মানে আমাৰ এইটো মাহত নহ'ব বা অক্টোবৰত নহ'ব কিবা নহ'ব সেইবিলাক নহয় অক্টোবৰতে হ'ব অক্টোবৰ 1 উইকৰ পৰা ইণ্টাৰভিউ হ'ব হয়তো 1 তাৰিখৰ পৰা হৈ যাব পাৰে কিন্তু ক'ব পৰা নাযাব কিন্তু এইটো ফিক্স যে অক্টোবৰৰ পৰাই হ'ব আৰু অক্টোবৰ 1 উইকৰ পৰা ইণ্টাৰভিউ হ'ব প্ৰত্যেক জিলাতে হ'ব ঠিক তেনেকুৱাই কথা কিন্তু কেতিয়া হতাশ নহ'বা কাৰণ গম পোৱাই এডিআৰ এডমিট কাৰ্ড দি দিলে আৰু এডিআৰ ইণ্টাৰভিউ হ'ব ছেপ্টেম্বৰৰ পৰা আৰু এইটো বছৰটো সম্পূৰ্ণ কৰিব একদম ক্লিয়াৰ ফিক্স এণ্ড ফাইনেল যোৱাকালি আকৌ 23,000 শিক্ষকক এপইণ্টমেণ্ট দিয়া হ'ল এতিয়া 1 লাখ চাকৰি পাৰ কৰি প্ৰায় 1,25,000মান হ'ল আৰু আকৌ যিহেতু এতিয়া 50,000 নিযুক্তিৰ কাম আৰম্ভ কৰিব বিচাৰিছে 15 ছেপ্টেম্বৰৰ পৰা এডিআৰই যিহেতু ৰিক্ৰুটমেণ্টৰ কাম আৰম্ভ হ'ব গতিকে প্ৰায় 1.5 লাখ প্লাছ এটা ৰিক্ৰুটমেণ্ট এটা এইখন চৰকাৰে 5 বছৰত সম্পূৰ্ণ কৰিব 1.5 লাখ প্লাছ এটা ৰিক্ৰুটমেণ্ট গতিকে খুব সোনকালে ৰিক্ৰুটমেণ্টসমূহ হ'ব অক্টোবৰতে হ'ব পুলিচৰ ইণ্টাৰভিউ নৱেম্বৰ ডিচেম্বৰলৈকে গোটেই প্ৰচেছবিলাক চলিয়ে থাকিব গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে সৰু সুৰাকৈ কথাখিনি জনাব বিচাৰিছোঁ কাৰণ যোৱাকালি ভিডিঅ'টো বহুতে যিহেতু ফেক বুলি কৈছে তেনেকুৱা নহয় এইটো ৰিয়েল ভিডিঅ' 2 অক্টোবৰৰ পৰা অসম পুলিচৰ ইণ্টাৰভিউ হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে কৈছে কিন্তু এডমিট কাৰ্ড আহিব আমাৰ ছেপ্টেম্বৰ মাহতে খুব কম দিনৰ ভিতৰত এডমিট কাৰ্ড আহিব নটিছ আহিব তেতিয়া সকলোখিনি গম পাই যাব আৰু এনেকুৱা ধৰণৰ যিকোনো ইনফৰ্মেটিভ খবৰসমূহ পাই থাকিব কাৰণে মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা আৰু ভিডিঅ'টো প্ৰায় এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ জয় আহোম